হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত মই আলোচনা কৰিব খুজিছোঁ ভিডআইকিউ নামৰ এটা এপছৰ বিষয়ে, যিটো এপছ ইউটিউবাৰসকলৰ খুবেই প্ৰয়োজনীয়। আৰু এই ভিডিঅ'টো মই ইউটিউবাৰসকলৰ বাবে বনাইছোঁ। চ' যিসকলে ইউটিউব চেনেল আছে, ইউটিউবত ভিডিঅ' দিয়ে, তেওঁলোকে এই ভিডিঅ'টো চালে ভাল হ'ব বুলি মই ভাবোঁ। আৰু যিসকলে অডিয়েন্স হয়, ইউটিউবত ভিডিঅ' নিদিয়ে, তেওঁলোকে এই ভিডিঅ'টো নাচালেও কোনো কথা নাই। চ' ভিডিঅ'টোত মই ভিডআইকিউ নামৰ এপছ এটাৰ বিষয়ে ক'ম, যিটো এপছত আমি ফ্ৰীতে আমি ভিডিঅ'ৰ টপিক পাওঁ। আমি কি ভিডিঅ' বনাম আগন্তুক দিনত, অহাকালিলৈ আমি যেতিয়া ভিডআইকিউ নামৰ এপছটো ব্যৱহাৰ কৰিম, আৰু এই ভিডআইকিউ নামৰ এপছটো ইউটিউবৰ পুৰা চাৰ্টিফাইড হয়, তাত কোনো প্ৰব্লেম নাই। বহুত ইউটিউবাৰে ভিডআইকিউ ব্যৱহাৰ কৰে, ইউজ কৰে। চ' এই ভিডআইকিউ এপছটোত আমি ফ্ৰীতে কিৱৰ্ডছ পাওঁ, ফ্ৰীতে টেগ পাওঁ, আৰু আমি SEO আমাৰ কিমান % হৈছে ভিডিঅ'ত আমি সেইবিলাক চাব পাৰোঁ। আৰু লগতে আমি ডেইলি কিছুমান আইডিয়া পাওঁ, আৰু আমি যিটো ভিডিঅ' বনাবলৈ যাম সেই ভিডিঅ'টোত কম্পিটিশ্যন কিমান আছে, চাৰ্চ হিষ্ট্ৰী কিমান আছে, কিমান মানুহে চাৰ্চ কৰিছে সেই টপিকটোৰ ওপৰত, কিমান মানুহে চাইছে, কিমানে ভিডিঅ' বনাইছে, বা কিমান কম্পিটিশ্যন আছে, গোটেইখিনি ডিটেইলছ আমি সেই এপছটোত পাই যাওঁ। আৰু তাৰ ফলত আমাৰ ভিডিঅ' বনাবলৈ সহজ হয়। ত' আহক, মোবাইল স্ক্ৰীণত মই এই এপছটো কেনেকৈ ইউজ কৰে, কেনেকৈ আমি কিৱৰ্ডছ পাওঁ, টেক্স পাওঁ, SEO স্ক'ৰ কেনেকৈ চাব পাৰোঁ, গোটেইখিনি নিয়ম নীতি এই এপছটোত আমি পাওঁ। চ' মই মোবাইল স্ক্ৰীণত গোটেইখিনি আপোনালোকক দেখাই দিছোঁ। আপোনালোকে শেষলৈ ভিডিঅ'টো চাব, তেতিয়া কথাখিনি ভালকে বুজি পাব। ফ্ৰেণ্ড, যদি আপোনালোকে ভিডআইকিউ এপছটো ব্যৱহাৰ কৰিব খোজে, তেতিয়াহ'লে আপোনালোকক মই মোৰ ডেছক্ৰিপশ্যনত লিংকটো দি থৈছোঁ। তাৰ পৰা ভিডআইকিউ এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব। এতিয়া মই ইয়াৰ ব্যৱহাৰিতাৰ বিষয়ে আপোনালোকক অলপ কথা ক'ম, চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। চ' মই ভিডআইকিউ এপছটো অ'পেন কৰি লৈছোঁ। আজি মই দিনত অ'পেন কৰাই নাই। চ' এতিয়া মই অ'পেন কৰাৰ লগে লগে ইয়াতে মোক 3টা ভিডিঅ'ৰ কাৰণে আইডিয়া দিব যে মই এই টপিক কেইটাৰ ওপৰত ভিডিঅ' বনাব লাগে। চ' ইয়াত দেখিছে প্ৰথমে মোক এটা দিছে হাউ টু ৰিকভাৰ জিমেইল পাছৱৰ্ড। এই টপিকটোৰ ওপৰত মোক ভিডিঅ' বনাবলৈ দিছে। চ' এইটো মই ছেভ কৰি থৈছোঁ। যদি মই পাৰোঁ বা ভাল লাগে, মই এইটোৰ ওপৰত ভিডিঅ' বনাম। তাৰপিছত আৰু এটা দিছে মোক আইডিয়া, এইবিলাক ভিডিঅ'ৰ আইডিয়া বা টপিক। হাউ টু ৰিমুভ ইমেইল একাউণ্ট, এইটো এটা দিছে। চ' এইটো এটা ছেভ কৰি থ'লোঁ। তাৰপিছত দিছে হাউ টু এনাবল 2 ষ্টেপ ভেৰিফিকেশ্যন, এইটো এটা দিছে। হাউ টু এনাবল 2 ষ্টেপ ভেৰিফিকেশ্যন ফেচবুকত নে কিহত, এইটো মই পিছত চাই ল'ম। চ' এনেকৈ আপোনালোকে ডেইলি ভিডিঅ'ৰ টপিক এই এপছটোত পাই যাব। লগতে মই আপোনালোকক ইয়াত কিছুমান গুৰুত্বপূৰ্ণ কথাৰ বিষয়ে ক'ব আহিছোঁ। চ' সেইবোৰ হ'ল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে এণ্টাৰ এ কিৱৰ্ড। ইয়াত আপুনি যদি কিৱৰ্ড এটা মাৰি দিয়ে, কিৱৰ্ড মানে হ'ল আপুনি কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে। ধৰি লওক হাউ টু অ'পেন ইউটিউব চেনেল। চ' দেখিছে হাউ টু অ'পেন ইউটিউব চেনেল, এইটো এটা ভিডিঅ'ৰ টপিক মই ইয়াত এণ্টাৰ কৰি দিছোঁ। তাৰপিছত ইয়াত কি দেখাইছে, ভলিউম দেখাইছে 58 এণ্ড কম্পিটিশ্যন দেখাইছে ইয়াত হাই। আপোনালোকে দেখিবলৈ পাইছে ইয়াত কম্পিটিশ্যন দেখাইছে হাই। আৰু ৰিলেটেড কিৱৰ্ডছ ইয়াৰ কি আছে, হাউ টু অ'পেন ইউটিউব চেনেল, হাউ টু ক্ৰিয়েট ইউটিউব চেনেল, হাউ টু মেক ইউটিউব চেনেল, হাউ টু ষ্টাৰ্ট এই ইউটিউব চেনেল, এইবিলাক ৰিলেটেড কিৱৰ্ড এইবিলাক ইয়াত আৰু দেখাইছে। চ' এনেকৈ টপিকটোৰ ওপৰত কিমান চাৰ্চ হৈছে, কিমান চাৰ্চ হিষ্ট্ৰী আছে, কিমানে চাৰ্চ কৰিছে চাব পাৰে। হাউ টু অ'পেন ইউটিউব চেনেল 38,057 চাৰ্চ হৈছে এইটোত। নেক্সট ৰিলেটেড যিবিলাক আছে এইবিলাকত হাউ টু ক্ৰিয়েট ইউটিউব চেনেল 6,02,524 ইয়াত চাৰ্চ কৰা হৈছে, মানুহে চাৰ্চ কৰিছে। হাউ টু মেক এ ইউটিউব চেনেল ইয়াতো আছে 1,01,719 চাৰ্চ। আৰু হাউ টু ষ্টাৰ্ট এ ইউটিউব চেনেল ইয়াতো আছে 3,05,568টা চাৰ্চ, ইয়াত মানুহে চাৰ্চ কৰিছে। তাৰপিছত ইয়াত কম্পিটিশ্যন চাব পাৰি। চ' আমি কম্পিটিশ্যনত ক্লিক কৰিলোঁ। চ' হাউ টু অ'পেন ইউটিউব চেনেল, এইটো ভিডিঅ' টপিক, যিটো ভিডিঅ' টপিক মই ইয়াত ক্লিক কৰিছোঁ, হাউ টু অ'পেন ইউটিউব চেনেল,
ইয়াত কম্পিটিশ্যন পুৰা হাই আছে। চ' এই টপিকটোৰ ওপৰত যদি মই ভিডিঅ' বনাওঁ, মোৰ চেনেলটো একেবাৰে সৰু, যদি আপোনালোকৰ কাৰোবাৰ চেনেল একেবাৰে সৰু, তেতিয়াহ'লে এই টপিকটোৰ ওপৰত ভিডিঅ' বনালে আমাৰ যিটো ভিডিঅ' সেইটো ৰেংক কৰাকলৈকে বহুত সময় লাগি যাব। চ' ইয়াত পুৰা কম্পিটিশ্যন হাই আছে। বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰে বা বহুত ইউটিউবাৰে যিসকলে বহুত এতিয়ালৈকে ভিউজ পাইছে, তেওঁলোকে ভিডিঅ' বনাই থৈছে। চ' এইটোৰ ওপৰত ভিডিঅ' বনালে আমাৰ ফাইদা নহ'ব বুলি আমি গম পাই গ'লোঁ। চ' নেক্সট আৰু ইয়াত কি দিছে, এইটো মই আপোনালোকক কিৱৰ্ড চাৰ্চ কৰা দেখাই দিলোঁ। ইয়াত আপুনি ভিডিঅ' এটা বনোৱাৰ আগত আপুনি কম্পিটিশ্যন বা চাৰ্চ হিষ্ট্ৰী গোটেইখিনি চাই ল'ব পাৰে। চ' নেক্সট, চ' এইটো মই ভিডিঅ' দিছিলোঁ ইমাৰ্জেঞ্চি ডাটা লোন কেনেকৈ ল'ব। এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ হৈছে মই টাইটেল দিছোঁ, এইটো টাইটেল, ডেছক্ৰিপশ্যন দিয়া আছে। তাৰপিছত এইবিলাক যে টেগ দেখিছে, টেগ এড টু দিছ ভিডিঅ', ইমানবিলাক টেগ মই দিছোঁ। আৰু এই গোটেই টেগখিনি মই নিজে লিখা নহয়, কেইটামান মই নিজে লিখি দিছোঁ, আৰু বাকীখিনি মই ইয়াত যে তলত আপোনালোকে ৰেকমেণ্ডেড টেক্সট দেখিছে, তাৰ পৰা মই এড কৰি লৈছোঁ। ইয়াত প্লাছ চিহ্নত ক্লিক কৰিলে ইয়াত টেগটো এড হৈ যায়। চ' ইয়াত হাই ৰেংকিং টেগ কিছুমান আছে, চ' সেইবিলাক মই এড কৰি লৈছোঁ। চ' আপোনালোকে এনেকৈ টেগ ফ্ৰীতে পাই যাব। আৰু টেগ লগোৱাৰ ফলত আমাৰ ভিডিঅ'বিলাক কি হয়, চাৰ্চ হিষ্ট্ৰীত আহি যায়। কিছুমান কোনোবাই যদি এই ভিডিঅ'টো চাৰ্চ কৰে ইমাৰ্জেঞ্চি ডাটা লোন কেনেকৈ ল'ব, চ' তলত হ'লেও মোৰ ভিডিঅ'টো আহিব, কাৰণ মই ইয়াত মানুহে কি বুলি চাৰ্চ কৰিব সেই গোটেইকেইটা মই ইয়াত গোটেই যিখিনি সম্ভৱ হয় সেইখিনি মই ইয়াত লিখা গৈছে টেক্সট। চ' তেতিয়াহ'লে মোৰ ভিডিঅ'টোত চাৰ্চত অহাৰ সম্ভাৱনা থাকে, য'ত টেক্সট আমি লগাব লাগে। তাৰপিছত ইয়াত আমি SEO স্ক'ৰ কিমান হৈছে চাব পাৰোঁ। নেক্সট চেকলিষ্টত টাইটেল লেন্থ প্ৰথমতে দিছে। টাইটেল লেন্থ আমি 60ৰ ভিতৰত আমি টাইটেলটো লিখিব লাগে, 60টা লেটাৰৰ ভিতৰত টাইটেলটো লিখিব লাগে। নেক্সট ডেছক্ৰিপশ্যন 5000 লেটাৰলৈ লিখিব পাৰি, চ' এইটো ঠিকেই আছে। টেগ আমি 500ৰ ভিতৰত লিখিব পাৰোঁ, তাৰ ওপৰত নোৱাৰোঁ। আৰু ইয়াত টেগ এড ওৱান টেগ ইন টাইটেল, প্ৰত্যেকটো ভিডিঅ'ত আমি যেতিয়া টেগ লিখোঁ, সেই টেগ এটা টাইটেলত থাকিব লাগে। টেগ এটা টাইটেলত থকাৰ লগে লগে চাৰ্চত ভিডিঅ'টো হোৱাৰ সম্ভাৱনা বেছি হৈ যায়। আৰু এটা টেগ ডেছক্ৰিপশ্যনতো থাকিব লাগে। হেছটেগ ইন ডেছক্ৰিপশ্যনত আমি 15টালৈ হেছটেগ লিখিব পাৰোঁ। ইনক্লুড হেছটেগ ইন দ্য ডেছক্ৰিপশ্যন অফ ইউৰ ভিডিঅ', ডণ্ট এড মোৰ দেন 15 হেছটেগ, 15টাৰ ওপৰত হেছটেগ আমি লিখিব নালাগে। চ' এইবিলাক কথা আমি ভিডিঅ'ৰ পৰা শিকিব পাৰোঁ, আৰু এইমতে কৰিলে আমাৰ ভিডিঅ'টো ভিউৱাৰ্ছলৈ যোৱাত সহায় হয়। লগতে ইয়াত ডেইলি আইডিয়াখিনি আমি ছেভ কৰা থকাখিনি আমি চাব পাৰোঁ। চাই ইয়াৰ ওপৰত আমি যিটো পচন্দ হয় ভিডিঅ' বনাব পাৰোঁ। এইবিলাক মোৰ ডেইলি আহি থাকে। হাউ টু এনেবল 2-step ভেৰিফিকেশ্যন অন হোৱাটছআপ, হাউ টু ৰিমুভ ইমেইল একাউণ্ট ফ্ৰম জিমেইল এপ, হাউ টু ৰিকভাৰ জিমেইল পাছৱৰ্ড, হাউ টু ক্ৰিয়েট ফেচবুক একাউণ্ট, এইবিলাক। আৰু ৰিচাৰ্চত আপোনালোকে এইবিলাক পাই যাব, ৰিলেটেড কিৱৰ্ড, ট্ৰেণ্ডিং ভিডিঅ'। আৰু ইয়াত আপগ্ৰেড কৰি ল'ব লাগিব। আপগ্ৰেড কৰি ল'লে আমি আৰু কিছুমান সুবিধা পাই যাম। চ' ইয়াত আপোনালোকৰ ভিডিঅ'বিলাক গোটেই এনালাইচিছ কৰিব পাৰিব, ভিডিঅ'বিলাকৰ টেগবিলাক আপোনালোকে চাব পাৰিব। আৰু ইয়াত মূৰত আপোনালোকে ছেটিংছ পাব, ইয়াত লগ আউট, লগ ইন গোটেইখিনি। আৰু এইখিনি আছিল ভিডিঅ'ৰ অন্তৰ্ভাগৰ যিখিনি কথা। চ' আশা কৰোঁ আপোনালোকে বুজি পালে, আৰু এই ভিডিঅ' এপছটো ব্যৱহাৰ কৰিলে আপোনালোকৰ কি লাভ হ'ব আপোনালোকে নিশ্চয় গম পালে। চ' ফ্ৰেণ্ডছ, এইখিনিয়ে আছিল ভিডিঅ'ৰ ভিতৰৰ যিখিনি কথা। চ' যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব, চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ভিডিঅ'টোৰ পৰা আপোনাৰ উপকাৰ হৈছে বুলি ভাবে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। থেংক ইউ।